আজি ছয় মাহৰ মূৰত ঘৰত যাবলৈ ওলাইছোঁ। এয়া বহুত বস্তু বাহানি লৈ ৰেডি। ট্ৰেইন ৰাতি ৰাতি 11টা বজাত ট্ৰেইন আছে। এতিয়া ষ্টেচনতে ৰৈ আছোঁ, গাড়ী ৱেইট কৰি আছোঁ। ট্ৰেইন হয় নাই, প্ৰব্লেম বহুত হৈছে। ৱেইটিং লিষ্টত আছে মোৰ টিকেট, কনফাৰ্ম হোৱাই নাই, ৱেইটিং লিষ্টত লাগি আছে। কি হয় দেখা যাব আৰু। থাৰ্ড এ চিৰ কাটিছোঁ, এতিয়া কনফাৰ্ম নহ'লে আৰু মৰি গ'লোঁ আৰু। পূৰা একদম থাকিব লাগিব আৰু, পিছত গম পাম। ৱেইটিং লিষ্টত আছে বৰ্তমান, এতিয়া কনফাৰ্ম হ'ব গম পাম, এতিয়া আকৌ জনাম। যোধপুৰ ষ্টেচন বহুত বিজি ষ্টেচন এইটো। মই আহিলোঁ হায়দৰাবাদতে। কি হ'ল প্ৰব্লেমটো হ'লে, মোৰ টিকেট কনফাৰ্ম নহ'ল। ছাৰজনক লগ পালোঁ প্ৰয়াগৰাজত, ছাৰৰ টিকেট কনফাৰ্ম। ছাৰে কি কৰিছে, এই ছাৰৰ চিটতে মোক খোৱাই মানে থাকিব দেখিনে লৈ আহিছে। বহুত সহায় কৰিছে সেইখিনি, নহ'লে মই ক'ত থাকি লগো নক'ব নোৱাৰিলোঁ হয়। এটা চিটতে আছোঁ আৰু, এটা চিটত প্ৰব্লেম হৈছে তথাপিও আৰু শুই শুই আহি আছোঁ, একো নাই। বহুতখিনি হেল্প কৰিছে ছাৰে, ভাল লাগিল। ছাৰে নামিব ইয়াতে ৱেষ্ট বেংগলতে, বাকীখিনি আৰু মই কষ্ট কষ্ট যাম আৰু গুৱাহাটীলৈকে। কি আৰু, ছাৰৰ নামটো দেৱ শৰ্মা হয়, কি বিদ্যাচৰণ দেৱ শৰ্মা ছাৰ। একেলগে আৰু আমি একেটা ডিপাৰ্টমেণ্টৰে বুলি কৰিলোঁ। থেংক ইউ।